নমস্কাৰ বন্ধুসকল, এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনাক সবকে স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টো এটা মক টেষ্ট ভিডিঅ' হ'ব, য'ত মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ পেটাৰ্ণটোত বেছ কৰি পেলাই 50টা কুৱেশ্যন লৈছোঁ, আৰু যোনকেইটা কুৱেশ্যন লৈছোঁ গোটেইকেইটা ইম্পৰ্টেণ্ট চাই পেলাই লৈছোঁ। চ' ভিডিঅ'টো শেষলৈকে চাব, গোটেই ভিডিঅ'টো আপোনালোকৰ এক্সামৰ কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব। তেন্তে আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন, হুইচ বুক ৱাজ ৰিটেন বাই মেগাষ্টেনিছ? মেগাষ্টেনিছে কোনখন কিতাপ লিখিছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ইণ্ডিকা। মেগাষ্টেনিছ তেওঁ এজন গ্ৰীক ৰাইটাৰ আছিল আৰু তেওঁ ইণ্ডিকা নামৰ কিতাপখন লিখিছিল। আৰু মেগাষ্টেনিছ তেওঁ আহিছিল চন্দ্ৰগুপ্ত মৌৰ্যৰ কোৰ্টলৈ আৰু তেওঁক পঠিয়াইছিল চেলেকাছ নিকেটৰে। বাকীকেইটা অপশ্যনৰ ওপৰত যদি চাওঁ, ৰাষ্ট্ৰাংগিনীখন লিখিছিল কালহানাই, অৰ্ধশাস্ত্ৰখন লিখিছিল চাণক্যই, তাৰপিছত অষ্টাধ্যায়িনী এখন লিখিছিল পাণিনি। এই গোটেইকেইখনে কিতাপ ইম্পৰ্টেণ্ট হয়, নামকেইটা মনত ৰাখিব। নেক্সট কুৱেশ্যন, হোৱাট ৱাজ দ্য ৰিয়েল নেম অফ চাণক্য? চাণক্যৰ ৰিয়েল নেম কি হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বিষ্ণুগুপ্ত। চাণক্যক তেওঁক আমি কৌটল্য বুলিও জানো, তেওঁ আৰু এটা নাম কৌটল্য হয়, আৰু তেওঁৱে অৰ্থশাস্ত্ৰ নামৰ কিতাপখন লিখিছিল। আৰু চাণক্যই চন্দ্ৰগুপ্ত মৌৰ্যক মৌৰ্য ডাইনেষ্টিটো ফাউণ্ড কৰিবলৈ হেল্প কৰিছিল। নেক্সট কুৱেশ্যন, আকবৰ মেড দ্য বুলণ্ড দৰৱাজা টু কমেমৰেট? আকবৰে বুলণ্ড দৰৱাজাখন কিয় বনোৱাইছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হিজ কনকুৱেষ্ট অভাৰ গুজৰাট। আকবৰ তেওঁ বুলণ্ড দৰৱাজাখন গুজৰাটত যেতিয়া তেওঁ মানে জিকিছিল, যেতিয়া তেওঁ ভিক্ট্ৰি পাইছিল গুজৰাটৰ ওপৰত, তেতিয়া তেওঁ বুলণ্ড দৰৱাজাখন বনাইছিল। আৰু তেওঁ এই বুলণ্ড দৰৱাজাখন বনোৱাইছিল ফতেহপুৰ চিক্ৰীত। এই জেগাটো মনত ৰাখিব, বুলণ্ড দৰৱাজাখন ক'ত আছে বুলি সুধিলে ইয়াৰ এনচাৰ হ'ব ফতেহপুৰ চিক্ৰী। নেক্সট কুৱেশ্যন, ফাৰ্ষ্ট ৰেলৱে লাইন ইন ইণ্ডিয়া ৱাজ অপেণ্ড ইন দ্য ইয়েৰ? ইণ্ডিয়াত প্ৰথম ৰেলৱে লাইন কেতিয়া অপেণ্ড কৰিছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1853। ইণ্ডিয়াত প্ৰথমবাৰৰ কাৰণে ৰেলৱে লাইন অপেণ্ড কৰিছিল 1853, আৰু সেই লাইনটোৱে বম্বে বৰিমুণ্ডাৰ পালৈ থানেলৈকে কানেক্ট কৰিছিল। আৰু ইণ্ডিয়াত ৰেলৱে অনাৰ ক্ৰেডিটটো লৰ্ড ডেলহৌজিক যায়, এইখিনি কথা মনত ৰাখিব। আৰু ইয়াৰ লগতে আসামত প্ৰথম ৰেলৱে লাইন কেতিয়া আহিছিল বুলি সুধিলে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1881। আৰু আসামৰ যোনটো ৰেলৱে লাইন আছিল সেইটো ডিব্ৰুগড়ৰ পৰা মাৰ্ঘেৰিটালৈকে কানেক্ট কৰিছিল। আৰু ইণ্ডিয়াৰ যোনটো প্ৰথম ৰেলৱে লাইন আছিল সেইটোৱে বম্বেৰ বৰিমুণ্ডাৰৰ পৰা থানেলৈকে কানেক্ট কৰিছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ দ্য লোকসভা? লোকসভাৰ প্ৰথম স্পীকাৰ কোন আছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব জি ভি মভালাংকাৰ। নেক্সট কুৱেশ্যন, হাউ মেনি মেম্বাৰ্ছ আৰ দেয়াৰ ইন কেবিনেট মিছন? কেবিনেট মিছনত কেইজন মেম্বাৰ আছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 3। কেবিনেট মিছনত 3জন মেম্বাৰ আছিল। আৰু কেবিনেট মিছন ইণ্ডিয়ালৈ কেতিয়া আহিছিল সেইটো সোধে। কেবিনেট মিছন ইণ্ডিয়ালৈ আহিছিল 1946ত, ডেটটো মনত ৰাখিব 1946ত আহিছিল। আৰু এই কেবিনেট মিছনৰ 3জন মেম্বাৰ আছিল ছাৰ পেট্ৰিক লৰেন্স, ছাৰ ষ্টেফৰ্ড ক্ৰিপছ আৰু এজন আছিল এ ভি এলেকজেণ্ডাৰ। এই গোটেইকেইজনে মানে সেইটো টাইমৰ ইংলেণ্ডৰ যোনটো মানে সিহঁতৰ মিনিষ্ট্ৰী আছিল তাৰ কেবিনেট মিনিষ্টাৰ আছিল এই 3জনে। আৰু এই 3জনকে মানে তেতিয়া মানে ইণ্ডিয়ালৈ পঠিয়াইছিল যে ইণ্ডিয়াত গৈ পেলাই মানে ইণ্ডিয়াক মানে কেনেকৈ পাৱাৰ ট্ৰান্সফাৰ কৰিব সেই বস্তুটো চাবৰ কাৰণে। আৰু সিহঁতে মানে ইয়াত কনষ্টিটুৱেণ্ট এছেম্বলি এখন বনাবলৈ আহিছিল। আৰু এইখন ফটো চাওক, এই ফটোখনত এই মানুহজনে হয় ছাৰ পেট্ৰিক লৰেন্স। তেওঁ ইংলেণ্ডৰ এজন মানে কেবিনেট মিনিষ্টাৰ আছিল। আৰু এই ফটোখনত যে মহাত্মা গান্ধীৰ ফটোখন দেখিছে, এই ফটোখনে এতিয়া টাইমত নোটবিলাকত প্ৰিণ্ট কৰে যে এই ফটোখনে মানে প্ৰিণ্ট কৰে নোটবিলাকত। নেক্সট কুৱেশ্যন, হৰ্ষচৰিত ৱাজ ৰিটেন বাই? হৰ্ষচৰিত নামৰ কিতাপখন কোনে লিখিছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বানাভট্টা। নেক্সট কুৱেশ্যন, কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ ষ্টাৰ্টেড ইন হুইচ ইয়েৰ? কুইট ইণ্ডিয়া মুভমেণ্ট কেতিয়া ষ্টাৰ্ট হৈছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1942। কুইট ইণ্ডিয়া মুভমেণ্ট 1942ত ষ্টাৰ্ট হৈছিল, আৰু ডেটটো মনত ৰখাটো ইম্পৰ্টেণ্ট হয়, 8 আগষ্টত ষ্টাৰ্ট হৈছিল কুইট ইণ্ডিয়া মুভমেণ্ট।
আৰু সেইটো কাৰণে এই মুভমেণ্টটোক আগষ্ট ক্ৰান্তি বুলিও কয়, আগষ্ট ক্ৰান্তি। আৰু এই মুভমেণ্টটোতে মহাত্মা গান্ধীয়ে এটা শ্লোগান দিছিল, ডু অৰ ডাই। এইখিনি বস্তু ইম্পৰ্টেণ্ট হয়, মন ৰাখিব। নেক্সট কুৱেশ্যন, হুইচ প্লেনেট ইজ নোন এজ দ্য ৰেড প্লেনেট। কোনটো প্লেনেট ৰেড প্লেনেট বুলি জনা যায়? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মাৰ্ছ। মাৰ্ছক ৰেড প্লেনেট বুলি জনা যায়। বাকীকেইটা অপশ্যন, আৰ্থক ব্লু প্লেনেট বুলি জনা যায় আৰু ভেনাছক মৰ্ণিং ষ্টাৰ বা ইভিনিং ষ্টাৰ বুলি জনা যায়। নেক্সট কুৱেশ্যন, বেকাল লেক ইজ চিটুৱেটেড ইন। বেকাল লেক ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰাছিয়া, আৰু ৰাছিয়াৰ চাইবেৰিয়া ৰিজনটোত আছে। আৰু এই বেকাল লেকখনে ৱৰ্ল্ডৰ ডিপেষ্ট লেক হয়। এইকেইটা বস্তু মনত ৰাখিব, বেকাল লেকৰ ওপৰত এইখিনি বস্তু সুধি থাকে। নেক্সট কুৱেশ্যন, ইন হুইচ চিটি ইজ দ্য চাৰমিনাৰ ইজ চিটুৱেটেড। চাৰমিনাৰটো কোনখন চিটিত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হায়দৰাবাদ। চাৰমিনাৰ হায়দৰাবাদত আছে, আৰু এই চাৰমিনাৰটো বনাইছিল 1591ত। ডেটটো মনত ৰাখিব, 1591ত। আৰু চাৰমিনাৰটো বনোৱাইছিল কুলি কুতুব শ্বাহ, তেওঁ বনোৱাইছিল। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য কেপিটেল অফ ভূটান। ভূটানৰ কেপিটেল কোনখন হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব থিম্পু। থিম্পুখন ভূটানৰ কেপিটেল হয়। বাকীকেইটা অপশ্যন যদি চাওঁ, টকিঅ' জাপানৰ কেপিটেল হয়, বনুৱা আইৰেছ আৰ্জেণ্টিনাৰ কেপিটেল হয়, মস্কো ৰাছিয়াৰ কেপিটেল হয়। এইখিনি মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। আৰু ইয়াৰ লগতে ভূটানক আৰু এটা নাম দি জনা যায়, সেইটো হ'ল লেণ্ড অফ থাণ্ডাৰবোল্ট। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট মাইটিয়াৰ অফ ফ্ৰীডম ষ্ট্ৰাগল ৰিভল্ট 1857। মানে 1857ৰ ৰিভল্টৰ প্ৰথমজন মাইটিয়াৰ কোন আছিল বুলি সুধিছে, মানে প্ৰথমজন শ্বহীদ কোন আছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মংগল পাণ্ডে। মংগল পাণ্ডে, তেওঁ 1857ৰ ৰিভল্টৰ প্ৰথমজন শ্বহীদ আছিল। নেক্সট কুৱেশ্যন, হুইচ ৰিভাৰ ইজ নোন এজ সৌৰভ বিহাৰ। সৌৰভ বিহাৰ বুলি কোনখন ৰিভাৰক জনা যায়? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কোচি। কোচি নদীখনকে সৌৰভ বিহাৰ বুলি জনা যায়। কিয় জনা যায় মানে, এই কোচি নদীখনৰ কাৰণে বিহাৰত ফ্লাড আহে, সেইটো কাৰণে সৌৰভ বিহাৰ বুলি জনা যায়। ইয়াৰ লগতে আৰু এটা কুৱেশ্যন সোধে যে সৌৰভ বেংগল বুলি কাক জনা যায়, তেতিয়া ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব দামোদৰ। নেক্সট কুৱেশ্যন, হায়দৰাবাদ ইজ চিটুৱেটেড অন দ্য বেংক অফ হুইচ ৰিভাৰ। হায়দৰাবাদ কোনখন নদী পাৰত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মুচি। নেক্সট কুৱেশ্যন, গোবি ডেজাৰ্ট ইজ চিটুৱেটেড ইন হুইচ কণ্টিনেণ্ট। গোবি ডেজাৰ্টখন কোনটো কণ্টিনেণ্টত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব এছিয়া। আৰু এছিয়াৰো কোনটো পাৰ্টত আছে বুলি ক'ব গ'লে চাইনা আৰু মংগলৰ মানে মাজত পৰে গোবি ডেজাৰ্টখন। নেক্সট কুৱেশ্যন, পোংগল ফেষ্টিভেল ইজ চেলিব্ৰেটেড ফৰ ফ'ৰ ডেজ ইন তামিলনাডু। হোৱাট ইজ দ্য ফ'ৰ্থ ডে অফ পোংগল কল্ড। পোংগল ফেষ্টিভেলটো চাৰিদিনৰ কাৰণে মানে পালন কৰা হয় তামিলনাডুত, আৰু এই পোংগল ফেষ্টিভেলৰ চাৰি নম্বৰ দিনটোক কি বুলি কোৱা হয়? তো ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কানুম পোংগল। চাৰি নম্বৰ দিনটোক কানুম পোংগল বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, চিচেন ইজা ইজ লোকেটেড ইন হুইচ কাণ্ট্ৰি। চিচেন ইজা ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মেক্সিকো। আৰু এই চিচেন ইজাটো এটা ৱৰ্ল্ড হেৰিটেজ চাইট হয়। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি ইজ নোন এজ চুগাৰ বল অফ দ্য ৱৰ্ল্ড। কোনখন কাণ্ট্ৰিক চুগাৰ বল অফ দ্য ৱৰ্ল্ড বুলি কোৱা হয়? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কিউবা। কিউবাকে মানে চুগাৰ বল অফ দ্য ৱৰ্ল্ড কোৱা হয়। কিহৰ কাৰণে? বিকজ তাত মানে চুগাৰ কেন, মানে যোনটো কুঁহিয়াৰ খেতি বেছিকৈ হয়, মানে প্ৰডাকশ্যন বেছিকৈ হয়। নেক্সট কুৱেশ্যন, চুইচ কেনাল ছেপাৰেটছ আফ্ৰিকা ফ্ৰম। চুইচ কেনালে আফ্ৰিকাক কাৰ পৰা ছেপাৰেট কৰে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব এছিয়া। চুইচ কেনেলে আফ্ৰিকাক এছিয়াৰ পৰা ছেপাৰেট কৰে আৰু মেডিটেৰিয়ান চি আৰু ৰেড চিক কানেক্ট কৰে। এই বস্তুটো মনত ৰাখিব, এই কুৱেশ্যনটো বাৰে বাৰে আহে। চুইচ কেনেলে আফ্ৰিকা আৰু এছিয়াক ছেপাৰেট কৰে আৰু মেডিটেৰিয়ান চি আৰু ৰেড চিক কানেক্ট কৰে। ইয়াৰ লগতে এই চুইচ কেনেলটো এটা মেন মেড কেনেল হয়, মনত ৰাখিব মেন মেড কেনেল হয় এইটো। আৰু এই কেনেলটো টোটেল লেংথ চাব গ'লে 193.3 কিলোমিটাৰ হয়।
আর এই কেনেলটো বনোৱা ষ্টাৰ্ট কৰিছিল 1859ত। তাৰপিছত প্ৰায় 10 বছৰৰ পিছত এই কেনেলটো বনোৱা হৈছিল 1869ত। এইখিনি ডাটা গোটেইখিনি সুইচ কেনেলৰ ওপৰত ইম্পৰ্টেণ্ট হয়, মন ৰাখিব। নেক্সট কুৱেশ্যন, দ্য বিৰাজা টেম্পল, দ্য ৰাজাৰাণী টেম্পল এণ্ড দ্য সমলেশ্বৰী টেম্পল আৰ অল লোকেটেড ইন। এই টেম্পলসমূহ ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব উৰিষ্যা। নেক্সট কুৱেশ্যন, হু ডিছক'ভাৰ্ড চাউথ প'ল, চাউথ প'ল কোনে ডিছক'ভাৰ কৰিছিল বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব আমুন চেন। আৰু এটা কথা মন ৰাখিব, বাকী অপশ্যনখিনিত কলম্বাছে আমেৰিকাখন ডিছক'ভাৰ কৰিছিল আৰু তেওঁ ডিছক'ভাৰ কৰিছিল 1492। ভাস্কো দি গামা ইণ্ডিয়ালৈ আহিছিল 1498ত। নেক্সট কুৱেশ্যন, ৰণথম্বোৰ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট। ৰণথম্বোৰ নেশ্যনেল পাৰ্কখন ক'ত আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰাজস্থান। নেক্সট কুৱেশ্যন, কেপিটেল অফ আণ্ডামান এণ্ড নিকোবাৰ আইলেণ্ডছ, আণ্ডামান আৰু নিকোবাৰ আইলেণ্ডছৰ কেপিটেল কি হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব পোৰ্ট বালাৰ। ইয়াৰ লগতে কাভেৰ ৰাতিটো ইম্পৰ্টেণ্ট হয়, কাভেৰ ৰাতিটো লাক্ষাদ্বীপৰ কেপিটেল হয়। আৰু এটা কথা মনত ৰাখিব, আণ্ডামান আৰু নিকোবাৰ আইলেণ্ড বে অফ বেংগলত পৰে আৰু লাক্ষাদ্বীপটো আৰবিয়ান চিত পৰে। এইখিনি বস্তু ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। নেক্সট কুৱেশ্যন, ৰবীন্দ্ৰনাথ টেগৰ ৱৰ্ণ নোবেল প্ৰাইজ ইন হুইচ ইয়াৰ। ৰবীন্দ্ৰনাথ টেগৰ তেওঁ নোবেল প্ৰাইজ কোনটো ইয়াৰত পাইছিল বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1913। 1913চনত পাইছিল তেওঁ নোবেল প্ৰাইজ। আৰু তেওঁৰ নোবেল প্ৰাইজ মেইনলি তেওঁ পয়েট্ৰি কালেকশ্যন গীতাঞ্জলিখনৰ কাৰণে পাইছিল। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ষ্টেটছ ডাজ নট শ্বেয়াৰ বাউণ্ডৰী উইথ আছাম। তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনখন ষ্টেটে আছামৰ লগত বাউণ্ডৰী শ্বেয়াৰ নকৰে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব ছিকিম। ছিকিমৰ বাহিৰে বাকী গোটেইকেইখনে আছামৰ লগত বাউণ্ডৰী শ্বেয়াৰ কৰে। আৰু আছামৰ লগত ট'টেল 7খন ষ্টেটে বাউণ্ডৰী শ্বেয়াৰ কৰে আৰু 2খন কাণ্ট্ৰীয়ে বাউণ্ডৰী শ্বেয়াৰ কৰে। তাৰ ভিতৰত লংগেষ্ট বাউণ্ডৰী শ্বেয়াৰ কৰে মেঘালয়াই আৰু শ্বৰ্টেষ্ট বাউণ্ডৰী শ্বেয়াৰ কৰে ত্ৰিপুৰাই। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ নট এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কাক মানে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই এপইণ্ট নকৰে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব চিফ মিনিষ্টাৰ। চিফ মিনিষ্টাৰৰ বাহিৰে প্ৰেচিডেণ্টে বাকী অপশ্যনৰ ভিতৰত যোনখিনি দিয়া আছে গোটেইখিনিকে মানে এপইণ্ট কৰে। নেক্সট কুৱেশ্যন, হুইচ লিডাৰ গেভ আছ দ্য চি আৰ ফৰ্মুলা। চি আৰ ফৰ্মুলা কোনজন লিডাৰে দিছিল বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব চি ৰাজা গোপালাচাৰী। তেওঁৱে চি আৰ ফৰ্মুলাটো দিছিল। আৰু এটা কথা মনত ৰাখিব, চি ৰাজা গোপালাচাৰীয়ে তেওঁৱে মানে ইণ্ডিয়াৰ লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আছিল। নেক্সট কুৱেশ্যন, ইন দ্য ছিকুৱেঞ্চ অফ প্লেনেটছ ইন দ্য ছ'লাৰ ছিষ্টেম, হুইচ প্লেনেট কামছ ইন বিটুইন মাৰ্কুৰী এণ্ড আৰ্থ। মানে যোনটো প্লেনেটৰ ছিষ্টেম আছে ছিকুৱেঞ্চটো, সেই ছিকুৱেঞ্চটোত মাৰ্কুৰী আৰু আৰ্থৰ মাজত কোনটো প্লেনেট আহে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ভিনাছ। মাৰ্কুৰী আৰু আৰ্থৰ মাজত ভিনাছটো আহে, তাতে মাৰ্কুৰীটো ছানৰ সবচে ক্ল'জেষ্ট প্লেনেট হয়, তাৰপিছত আহে ভিনাছ, তাৰপিছত আহে আৰ্থ। নেক্সট কুৱেশ্যন, হুইচ আৰ্টিকেল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এবলিছ আনটাচেবিলিটি। মানে কনষ্টিটিউশ্যনৰ কোনটো আৰ্টিকেলে আনটাচেবিলিটিটোক এবলিছ কৰে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আৰ্টিকেল 17। নেক্সট কুৱেশ্যন, সন্তোষ ট্ৰফি ইজ ৰিলেটেড টু হুইচ স্পৰ্টছ। সন্তোষ ট্ৰফি কোনটো স্পৰ্টছৰ লগত ৰিলেটেড হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ফুটবল। নেক্সট কুৱেশ্যন, ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ প্ৰভাইডেড। মানে ফাণ্ডামেণ্টেল ৰাইটছ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ কোনটো পাৰ্টত লিখা আছে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব পাৰ্ট 3। পাৰ্ট 3ত লিখা আছে ফাণ্ডামেণ্টেল ৰাইটছখিনি, আৰু এই ফাণ্ডামেণ্টেল ৰাইটছখিনি আমেৰিকান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। মন ৰাখিব, আমেৰিকান কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে এই ফাণ্ডামেণ্টেল ৰাইটছখিনি। নেক্সট কুৱেশ্যন, দ্য বেটেল অফ চৌচা ৱাজ ফ্ৰড বিটুইন হুমায়ুন এণ্ড। বেটেল অফ চৌচাখন কাৰ কাৰ মাজত হৈছিল বুলি সুধিছে, হুমায়ুন আৰু কাৰ মাজত হৈছিল, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব শ্বেৰশ্বাহ চুৰি। এই বেটেলটো 15
1839 হৈছিল হুমায়ুন আৰু শেৰশ্বাহ সুৰীৰ মাজত আৰু হুমায়ুনক এই বেটলত শেৰশ্বাহ সুৰীয়ে হৰাইছিল আৰু হৰাৰ পিছত তেওঁ ইণ্ডিয়া এৰি পেলাই গুচি গৈছিল আৰু তেতিয়াই মানে শেৰশ্বাহ সুৰীয়ে সুৰ ডাইনেষ্টিটো এষ্টাব্লিছ কৰিছিল আৰু তাৰ পিছত হুমায়ুন প্ৰায় 15 বছৰমান ইণ্ডিয়াৰ বাহিৰতে আছিল তাৰপিছত আকৌ তেওঁ ঘূৰি আহিছিল ঘূৰি আহি পেলাই আকৌ ইয়াত ইণ্ডিয়াত মোগল এম্পায়াৰটো মানে আকৌ ৰি এষ্টাব্লিছ কৰিছিল নেক্সট কুৱেশ্যন হাউ মেনি ডিগ্ৰীজ ডাজ দ্য আৰ্থ ৰোটেট এবাউট ইটছ অ'ন এক্সিছ ইন ওৱান আৱাৰত মানে আৰ্থখন নিজৰ এক্সিছত কিমান ডিগ্ৰী ৰোটেট কৰে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰ হ'ব 15 ডিগ্ৰী মানে নিজৰ এক্সিছতে 15 ডিগ্ৰী ঘূৰে মানে এক ঘণ্টাত আৰ্থখন নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং মনুমেণ্টছ ইজ নট এ পাৰ্ট অফ দ্য কুতুব কমপ্লেক্স তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো মনুমেণ্ট মানে কুতুব কমপ্লেক্সৰ পাৰ্ট নহয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বুলন দৰৱাজা বাকী যোনখিনি দি আছে গোটেইখিনি মানে কুতুব কমপ্লেক্সৰ পাৰ্ট হয় আৰু ভিডিঅ'টো ষ্টাৰ্টিঙত কৈছিলোঁ বুলন দৰৱাজা বনোৱাইছিল আকবৰে আৰু বুলন দৰৱাজাখন আছে ফতেহপুৰ চিক্ৰীত নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ ইষ্ট ইণ্ডিয়া কোম্পানী এষ্টাব্লিছড ইষ্ট ইণ্ডিয়া কোম্পানী কেতিয়া এষ্টাব্লিছ হৈছিল বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1600ত ইষ্ট ইণ্ডিয়া কোম্পানী এষ্টাব্লিছ হৈছিল আৰু এষ্টাব্লিছ কৰিছিল মাৰ্চেণ্টছ অফ লণ্ডনে মানে লণ্ডনৰ কিছুমান মাৰ্চেণ্টবিলাকে মিলি পেলাই মানে এষ্টাব্লিছ কৰিছিল আৰু সেই মাৰ্চেণ্টছবিলাকৰে এজন মানে জাহাংগীৰৰ কোৰ্টত আহিছিল ইণ্ডিয়াত ফেক্টৰী খোলাৰ পাৰ্মিশ্যন ল'বলৈ নেক্সট কুৱেশ্যন দ্য এক্ট ডেট ট্ৰান্সফাৰ দ্য পাৱাৰ ফ্ৰম দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী টু দ্য ব্ৰিটিছ ক্ৰাউন ইন ইণ্ডিয়া ৱাছ মানে কোনটো এক্টে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা পাৱাৰটো ব্ৰিটিছ ক্ৰাউনলৈ ট্ৰান্সফাৰ কৰিছিল ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ইজ কাৰেক্ট উইথ ৰেফাৰেঞ্চ টু দ্য কাৰাচি ছেশ্যন অফ দ্য কংগ্ৰেছ 1931 তলত দিয়া মানে অপশ্যনখিনিৰ ভিতৰত কোনটো ষ্টেটমেণ্ট কাৰাচি ছেশ্যনটোৰ লগত কাৰেক্ট হয় বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গান্ধী এৰৱিন পেক্ট ৱাজ ৰেটিফাইড 1931ৰ ছেশ্যনটোতে মানে গান্ধী আৰু এৰৱিন পেক্টটো হৈছিল আৰু এই পেক্টটোতে মানে গান্ধীয়ে ডিচিশ্যন লৈছিল যে যোনটো মানে চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট মানে ষ্টাৰ্ট কৰিছিল দাণ্ডী মাৰ্চ কৰি পেলাই যোনটো মানে চল্ট ৱাৰ ভাঙিছিল ন কিন্তু এই গান্ধী এৰৱিন পেক্টটোতে মানে তেওঁ মানে ক'লে যে চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্টটো মানে ইয়াতে হেক কৰিছোঁ আমি আৰু এই পেক্টটোতে মানে গান্ধীজীয়ে ছেকেণ্ড ৰাউণ্ড টেবল কনফাৰেঞ্চত কংগ্ৰেছ যাব বুলি পেলাই মানে ক'লে বিকজ 1930ত যোনটো মানে প্ৰথম ৰাউণ্ড টেবল কনফাৰেঞ্চ হৈছিল তাত কংগ্ৰেছ যোৱা নাছিল কিন্তু এই পেক্টটো মতে তেওঁ যাম বুলি ক'লে নেক্সট কুৱেশ্যন এজ অফ এপ্ৰিল 2022 হু ইজ দ্য প্ৰেচিডেণ্ট অফ শ্ৰীলংকা ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গোটাবায়া ৰাজাপাক্সা এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব এইটো অহা চান্স বহুত আছে শ্ৰীলংকাৰ প্ৰেচিডেণ্ট কোন হয় বুলি এই নামটো পূৰা মনত ৰাখিব গোটাবায়া ৰাজাপাক্সা নেক্সট কুৱেশ্যন বাবৰ কেম টু ইণ্ডিয়া অৰিজিনেলি ফ্ৰম বাবৰ মানে অৰিজিনেলি ইণ্ডিয়ালৈ ক'ৰ পৰা আহিছে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ফাৰগানা তেওঁ মানে ফাৰগানা নামৰ জেগা এটা পাইছিল আৰু এই ফাৰগানাটো প্ৰেজেণ্ট টাইমৰ উজবেগিস্তানত আছে সেইটো টাইমত দেলহিত লোধি ডাইনেষ্টিটোৱে ৰুল কৰি আছিল আৰু সেই লোধি ডাইনেষ্টিৰে মানে এজন মানে লাহোৰত এজন গৱৰ্ণৰ আছিল তেওঁৰ নাম আছিল দৌলত খান লোধি আৰু এই দৌলত খান লোধিজনে ইব্ৰাহিম লোধিৰ মানে চাচায়েক আছিল মানে আংকল আছিল আৰু এই দৌলত খান লোধিজনে বাবৰক ইনভাইট কৰিছিল যে আপুনি ইণ্ডিয়ালৈ আহক আহি পেলাই ইব্ৰাহিম লোধিক মানে ইয়াৰ পৰা আঁতৰাই দিয়ক আৰু মোক মানে দি দিয়ক তেওঁ ইনভিটেশ্যন বাবৰ ইণ্ডিয়ালৈ আহিলে আহি লৈ পেলাই 1526ত বেটল অফ পানীপত ওৱান কৰিছিল মানে বেটল অফ পানীপত ওৱানটো ফাইট কৰিছিল আৰু এই বেটেলটোত তেওঁ ইব্ৰাহিম লোধিক মাৰি দিয়ে ইব্ৰাহিম লোধিক মাৰি পেলাই তেওঁ ইয়াত মানে মোগল এম্পায়াৰটো এষ্টাব্লিছ কৰে নেক্সট কুৱেশ্যন নেম দ্য ফিজিচিষ্ট হু ইজ ক্ৰেডিটেড উইথ দ্য ডিস্কভাৰী অফ দ্য নিউট্ৰন দিছ 1932 ডিস্কভাৰী লিড টু হিজ উইনিং দ্য নোবেল প্ৰাইজ
ইয়াৰ কাৰেক্ট এনসারটো হ'ব জেমছ স্যানউইক। নেক্সট কুৱেশ্চন, হোৱাট ইজ দ্য মোৰ কমন নেম অফ সলিড কাৰ্বন ডাইঅক্সাইড? সলিড কাৰ্বন ডাইঅক্সাইডৰ কমন নেমটো কি হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনসারটো হ'ব ড্রাই আইচ। নেক্সট কুৱেশ্চন, হুইচ অফ দ্য ফলোয়িং বোন ইজ নট এ পাৰ্ট অফ দ্য হিউমেন ইয়েৰ? হিউমেন ইয়েৰৰ মানে কাণৰ কোনটো পাৰ্ট নহয় বুলি সুধিছে তলত দিয়া মানে অপশ্যনখিনিৰ ভিতৰত, এই গোটেইখিনিয়ে মানে বনৰ নাম হয়, হাৰ্ডিবিলাকৰ নাম হয়, ইয়াৰ কাৰেক্ট এনসারটো হ'ব ফিউমাৰ। ফিউমাৰটো একচুৱেলি হিউমেন বডিত থকা লংগেষ্ট বোনটো নাম হয়, আৰু এই ফিউমাৰ বোনটো ক'ত আছে জানেনে, মানুহৰ যোনখন মানে ভৰি ৰাণ যে ৰাণত আছে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য মেজাৰ কম্পনেণ্ট অফ ভিনেগাৰ? তলত দিয়া অপশ্যনখিনিৰ ভিতৰত ভিনেগাৰত বেছিকৈ কি পোৱা যায় বুলি সুধিছে, বা এই কুৱেশ্যনটো বেলেগ টাইপত ক'ব গ'লে ভিনেগাৰত কোনটো এচিড পোৱা যায় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনসারটো হ'ব এচিটিক এচিড। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ নট এ ভাৰ্টিব্ৰেট? তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো ভাৰ্টিব্ৰেট নহয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনসারটো হ'ব স্নেল। নেক্সট কুৱেশ্যন, অবজেক্ট ডেট শাইন ইন দ্য নাইট স্কাই আৰ নোন এজ? মানে যোনবিলাক অবজেক্ট ৰাতি আকাশত জিলিকি থাকে সেই অবজেক্টবিলাক কি বুলি জনা যায়, ইয়াৰ কাৰেক্ট এনসারটো হ'ব চেলেষ্টিয়েল বডিজ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং গ্লেন্স ইজ প্ৰেজেণ্ট বিটুইন দ্য লাংছ? কোনটো গ্লেন মানে লাংছৰ মাজত আছে বুলি সুধিছে, লাংছৰ মাজত, ইয়াৰ কাৰেক্ট এনসারটো হ'ব থাইমাছ। নেক্সট কুৱেশ্যন, লুচিফাৰ ইজ আনাডাৰ নেম ফৰ দ্য প্লেনেট? লুচিফাৰ কোনটো প্লেনেটৰ মানে আৰু এটা নাম হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনসারটো হ'ব ভিনাছ। নেক্সট কুৱেশ্যন, ওৱান হৰ্চ পাৱাৰ ইকুৱেল টু এপ্ৰক্সিমেটলি ডেছ ৱাৰ্ডছ? মানে ওৱান হৰ্চ পাৱাৰত কিমান ৱাৰ্ড থাকে বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনসারটো হ'ব 746 ৱাৰ্ড। নেক্সট কুৱেশ্যন, জেৰোফ্লেথেলমিয়া ইজ কজ ডিউ টু দ্য ডেফিচিয়েন্সি অফ ভিটামিন? মানে যোনটো জেৰোফ্লেথেলমিয়া বেমাৰটো কোনটো ভিটামিনৰ ডেফিচিয়েন্সিত হয় বুলি সুধিছে, ইয়াৰ কাৰেক্ট এনসারটো হ'ব এ ভিটামিন এৰ ডেফিচিয়েন্সিত হয় বেমাৰটো, আৰু ভিটামিন এ ডেফিচিয়েন্সিত আৰু এটা বেমাৰ হয়, সেইটো হয় নাইট ব্লাইণ্ডনেছ। চ' আজি ভিডিঅ'টোত ইমানে, যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্টত জনাব, আৰু মই ভাবিছোঁ যে এনেকৈ মক টেষ্ট ভিডিঅ' আৰু কেইটামান বনাওঁ নেকি, চাওঁচোন কি হয়, যদি এনেকুৱা ভিডিঅ' আৰু কেইটামান লাগে সেইটো মোক কমেণ্টত জনাব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।